অফ কেচিং ফিস আমি ট্রেডিশনালি কেনেকে মাছ ধরব পারো তাকে চেষ্টা করে আছো। এইটা হচ্ছে ডিঙরা, এই ডিঙরা বলে কয়। তারপর এইটা হয়েছে চেপা, আমার মিসিং ভাষার এইটা করাং বলে কয়, যেমন ডিঙরাং আমরা লোদা ডিঙরাং বলে কয়। আৰু আজি আমি ট্ৰেডিচনেল ৱেট কেনেকৈ আমি মাছ ধৰিব পাৰোঁ, মাছ ধৰিবলৈ আমি প্ৰচেষ্টা চলাই আছোঁ। যিহেতু বাৰিষাৰ ছিজন আহিছে, পানী বাঢ়িছে ইতিমধ্যে, আমি এইকাৰণে আজি এফালে বেঠা দিছোঁ, এই বেঠাত আমি চেপা পাতোঁ। আৰু এই ট্ৰেডিচনেল ৱে, এইটো হৈছে ট্ৰেডিচনেল ৱে, এইকেইটা চেপা, তাৰপিছত এইটো ডিঙৰা, মিচিঙত ডিঙৰাং বুলি কয় এইটো ডিঙৰা। তাৰপিছত এইটো এতিয়া আমি জাবৰ কেইটামান কাটি থৈছোঁ, এইটো জাবৰ দম। এই জাবৰ দমটো আমি পানীৰে এই বেঠাটোত দিম, তাৰ ওপৰত তাৰমানে আমি চেপাটো পাতিম আৰু চাওঁ কিমান মাছ পাওঁ। এখন হৈছে টিংকনলা, টিংকনলাৰ এই এবছৰ প্ৰথমটো তাৰমানে এইটো বাৰিষা, এই প্ৰথমটো বাৰিষাত আমি মাছ ধৰিবলৈ প্ৰচেষ্টা চলাই আছোঁ। এনেকৈ আমি বেঠাটো এনেকৈ আমি বনাই লৈছোঁ। ইয়াত একচুৱেলি সৰু মাছবোৰ ইয়াত ধৰিব নোৱাৰিম, আমি একচুৱেলি ডাঙৰ মাছৰ কাৰণে এই প্ৰস্তুতিটো কৰিছোঁ। বিশেষকৈ আমি বৰালি মাছ ধৰিবৰ কাৰণে সেইটো প্ৰচেষ্টাটো চলাইছোঁ। আৰু এনেকৈ বেঠাটো যিহেতু ইয়াত পানীৰ সোঁতটো খুব বেছি হয়, এইকাৰণে তাৰমানে আমি এনেকৈ কুটি দি লৈছোঁ, এইবোৰ ষ্ট্ৰংকৈ কুটিবোৰ দি লৈছোঁ। এয়া এনেকৈ চেপা পাতিছোঁ, এইফালেদি আমাৰ মাছুৱা, মই আকৌ মই মাছুৱা নহয় আকৌ, মই ধৰিবহে আহিছোঁ জাষ্ট, মাছটো পালে তাৰমানে মাছটো ধৰিম আৰু। ধুনীয়া হৈছে ন, এফালেদি মাছ আহিব দেই, এফালেদি মাছ আহিব। এতিয়া বৰ্তমান নাই বাৰু, আমি যিহেতু ইয়াতে আছোঁ, ৰাতিহে মাছটো পাম আৰু। This is the traditional way how we can catch fish, and this is the traditional equipment through which we can catch fish. নৈখন ইমান পানী ভৰা নাই, তথাপি আৰু এই প্ৰথম যিহেতু প্ৰথম বাৰণি সৰু সুৰা পানী বাঢ়িছে, চ' এইখিনিতে একচুৱেলি মাছটো এইটো সময়ত এইখিনিতে মাছটো পোৱা যায় এই সময়টোত। সেইকাৰণে আমি এটা চেষ্টা কৰিছোঁ মাছটো ধৰিবলৈ। কাইলৈ চাওঁ, আমি যিহেতু তিনিটা চাৰিটা পাঁচটামান চেপা পাতিছোঁ, ডিঙৰা দুটা পাতিছোঁ, তিনিটা চেপা, তাৰপিছত কাইলৈ চাওঁ কিমান মাছ পাওঁ। আৰু মাছটো পালে ফোন কৰিব আৰু, দি দিম আৰু এটা এটা কৰি, কিনো আছে আৰু, চবে মিলি মিলি খাম আৰু ভাগ কৰি।